নমস্কাৰ মই বেদান্ত কুমাৰ শৰ্মা আৰু নকৈ নোৱাৰো অনুষ্ঠানত আজি কেইটামান বিষয় লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ ৰাজ্যখনত মৌলবাদী সংগঠন আৰু মৌলবাদী ব্যক্তিৰ কাৰ্যকলাপ বৃদ্ধি পাইছে এই লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্বেগ প্ৰকাশ কৰিছে কালি দেশজুৰি নিয়া অৰ্থাৎ নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে যি তালাচী অভিযান চলাইছিল তাৰ অংশস্বৰূপে অসমৰ গোৱালপাৰা জিলাতো সাতগৰাকী এনে মৌলবাদী ব্যক্তি যি জেইস ই মোহাম্মদ সংগঠনের সহ জড়িত গ্রেপ্তার করে ইয়ার বাহিরেও বাংলাদেশের এগারী জ্যেষ্ঠ আর আন্তর খ্যাতিসম্পন্ন সাংবাদিক সালাহ উদ্দিন চৌধুরী এই বিষয়ে কয় যে এগারী আমেরিকান দ্বীপ লগত জড়িত ব্যক্তিয়ে দিন ধৰি ভারতের বিভিন্ন প্ৰদেশত এনে কার্যকলাপ চলাই আছে খ্রিস্টিয়ানিটি বিলওয়ার নামত পথর দাঁতিত এই প্ৰচাৰ পত্ৰলৈ থাকে যদিও আচলতে তেওঁ কিন্তু কোটাঘাতমূলক কাৰ্যত জড়িত আৰু অসম আৰু মণিপুৰৰ দৰে ৰাজ্যতো তেওঁ বহুদিন ধৰি এনে কাৰ্যকলাপ চলাই আছে বুলি তেওঁ সকীয়াই দিয়ে আৰু ভাৰতৰ যিবিলাক নিৰাপত্তা সংস্থা আছে তেওঁলোকক কয় যে এই ব্যক্তিগৰাকীৰ চাল চলন সম্পৰ্কে ভাৰত চৰকাৰে তীক্ষ্ণ দৃষ্টি নিক্ষেপ কৰিব লাগে কালি এই সম্পৰ্কত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আমি শুনি লওঁ এন আই এটা নেশ্যন ৱাইড কেম্পেইনত জেইছ মহম্মদৰ লগত জড়িত বহুবিলাক উগ্ৰপন্থী গ্ৰেপ্তাৰ কৰিছে তাৰে সাতজন অসমৰ গোৱালপাৰা জিলাৰ পৰাও আছে ই আকৌ এবাৰ প্ৰমাণ কৰিছে যে অসমত মৌলাবাদীৰ পৰা যিটো প্ৰত্যাহ্বান সি ৰিয়েল আৰু সি প্ৰকৃত বহুত সময়ত এইবোৰ কথা ক'লে এছাম মানুহে আমাক তুলুঙা কৰে কিন্তু বাৰে বাৰে প্ৰমাণ হৈ আহিছে যে আমি যি কথা কৈ আছো সেইটোৱে সঁচা আজি যেতিয়াই এন আই এ নেশ্বন ৱাইড ৰেইড কৰে অসমৰ এজন নহয় এজন থাকিবই অসমত যে মৌলাবাদী শক্তি সোমাই আছে আৰু তাৰ পৰা যে আমি সাৱধান থকাৰ প্ৰয়োজনীয়তা আছে সিদিনাখন সোণাপুৰত এভিকশ্যন হওঁতে যিবিলাক শ্লোগান ব্যৱহাৰ কৰা হৈছিল সেইবিলাকে কি প্ৰমাণ কৰে যে ক'ৰবাত নহয় ক'ৰবাত মৌলাবাদীৰ ট্ৰেইনিং এটা বা এটা এক্সট্ৰিম ইছলামিক ফাণ্ডামেণ্ট মেণ্টেলিটিৰ মানসিকতা এটা ক'ৰবাত ক'ৰবাত অসমত নিৰ্মাণ কৰি থকা হৈছে কচুতলিৰ ঘটনা আৰু যোৱাকালিৰ এৰেষ্ট এইবিলাকে এইটোৱে প্ৰমাণ কৰিছে যে অসমত অহা দহ বি পোন্ধৰ বছৰ পিছত আমাৰ খিলঞ্জীয়া মানুহসমূহে গভীৰ অনিশ্চয়তাত বাস কৰিব লাগিব আৰু আমাৰ কাৰণে জীৱন ধাৰণ কৰাটো ইয়াত বহুত মুছকিল হ'ব আপোনালোকে জানে যে জম্মু কাশ্মীৰ আৰু হাৰিয়ানাৰ নিৰ্বাচন ইতিমধ্যে সম্পন্ন হৈছে জম্মু কাশ্মীৰত যি নিৰ্বাচন অনুষ্ঠিত হৈছে সেই নিৰ্বাচন দহ বছৰ বিৰতিৰ পিছত অনুষ্ঠিত হৈছে তিনিশ সত্তৰ আৰু পঁয়ত্ৰিছ এ ধাৰা প্ৰত্যাহাৰ কৰাৰ পিছত এই নিৰ্বাচন অনুষ্ঠিত হৈছে সেইকাৰণেই এই নিৰ্বাচন যথেষ্ট গুৰুত্বপূৰ্ণ এই নিৰ্বাচনত কি ফলাফল হয় সেই কথা সঠিককৈ কোৱা টান কিন্তু কালি যি একজিট প'ল প্ৰকাশ পাইছে তাৰ পৰা অনুমান কৰিব পাৰি এন চি আৰু কংগ্ৰেছ দল আন দলসমূহতকৈ আগবাঢ়ি আছে মই আগতেই কৈছোঁ জম্মু আৰু কাশ্মীৰৰ নিচিনা ৰাজ্যত ভাৰতীয় জনতা পাৰ্টীয়ে যিমানেই বিকাশ বা উন্নয়নৰ কথা নকওঁক তাত কিন্তু ফলাফল সদায় এন চি কংগ্ৰেছ বা পি ডি পি দলেই লাভ কৰে বহু দশক ধৰি পি ডি পি আৰু এন চি অৰ্থাৎ ফাৰুক আব্দুল্লাহঁতৰ পৰিয়ালেই এই ৰাজ্যখনত শাসন কৰি আহিছে দুই এবাৰ এবাৰ যি বিজেপি দলে শাসনৰ সুবিধা পাইছিল বিজেপি দলৰ লগত মিত্ৰতা কৰি তাৰপিছত কিন্তু বিজেপি দলে কৈছিল সেই সিদ্ধান্ত আছিল ঐতিহাসিক পুল এই একজিট প'লৰ পৰা আমি কোনো অনুমান কৰিব নোৱাৰোঁ কাৰণ লোকসভা নিৰ্বাচনৰ সময়ত যি এক্সিট প'ল প্ৰকাশ পাইছিল সেই সময়ত একজিট প'ল প্ৰস্তুত কৰা লোকসকলক কংগ্ৰেছ দলে যেনেদৰে অপমান কৰিছিল সেইকাৰণে এইবাৰ বহুতো তেনে সংগঠনে কিন্তু এক্সিট প'ল কৰিবলৈ সাহস কৰা নাই কিন্তু এক্সিট পুল প্রকাশ পাইছে তাত কংগ্রেস আর এন সি দল আগবাড়ি থাকার উমান দিয়াত কংগ্রেস দল কিন্তু এই ক্ষেত্ৰত এইবার নীরবে আছে ইতিমধ্যে জম্মু কাশ্মীর প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী বিরোধী পক্ষ নেতা রাহুল গান্ধী যথেষ্ট প্রচার চলাইছিল কিন্তু ফলাফল কি হয় আমি আট অক্টোবর অপেক্ষা বিৰোধী ঐক্য মঞ্চই দুহেজাৰ ছাব্বিছ চনত চৰকাৰ গঠন কৰাৰ সপোন দেখিছে আৰু দুহেজাৰ ছাব্বিছ চনত চৰকাৰ গঠন কৰাৰ উমান পাই তেওঁলোকে তেওঁলোকৰ পোছাক সলনি কৰিছে হয় কালি বিৰোধী দলৰ নেতা লুৰিণজ্যোতি গগৈয়ে কৈছে যে দুহেজাৰ ছাব্বিছ চনত আমি চৰকাৰ গঠন কৰাটো নিশ্চিত বিৰোধী ঐক্য মঞ্চৰ নামটো আমি সলনি কৰাটো প্ৰয়োজন কাৰণ দুহেজাৰ ছাব্বিছ চনত চৰকাৰ হ'ব আমাৰ বিৰোধী ৰাজনৈতিক শক্তিৰ চৰকাৰ হোৱাটো এশ শতাংশ প্ৰায় নিশ্চিত আৰু তাৰ পূৰ্বানুমান ইতিমধ্যে ৰাইজে পাইছে গতিকে আহি থাকিব লগা দিনসমূহত অসমত বিৰোধী শক্তিয়ে চৰকাৰ কৰিব আৰু আমি সেইকাৰণে আমাৰ নাম সলনি কৰিবৰ কাৰণে আমি সকলোৱে সিদ্ধান্ত গ্ৰহণ কৰোঁ আৰু সকলো ৰাজনৈতিক দলে আমাৰ বিৰোধীৰ সকলো ৰাজনৈতিক দলৰ মাজত আলোচনা বিলোচনা হোৱাৰ পাছত সকলোৰে এটা সৰ্বসন্মত সিদ্ধান্ত হৈছে আমি সকলোৱে এইবাৰ এই মিত্ৰত আমাৰ যিটো মহা মিত্ৰজোঁট আছে মিত্ৰজোঁটৰ নাম অসম সন্মিলিত মৰ্চা এতিয়া মই এগৰাকী সুন্দৰী যুৱতীৰ বিষয়ে ক'ব ওলাইছোঁ যুৱতীগৰাকী হিমাচল প্ৰদেশৰ পিংকী হাৰিয়ানা পিংকী হাৰিয়ানাৰ পৰিয়াল অতি দৰিদ্ৰ আছিল পিতৃ মাতৃয়ে হিমাচল প্ৰদেশৰ কাংৰা জিলাত বাটৰ কাষত থকা জাবৰ জোঁথৰ সংগ্ৰহ কৰিছিল আনকি পৰিয়ালটোৱে বহুদিন সেই ডাষ্টবিনত থকা খাদ্য খাবলগীয়া হৈছিল কিন্তু সেইখিনি সময়তে হিমাচল প্ৰদেশৰ ধৰ্মশালত থকা এগৰাকী বুদ্ধিষ্ট মংকে পিংকীক কিবা এটা সম্ভাৱনা দেখি পিতৃ মাতৃক হৈমান কৰাইছিল যে পিংকিক পঢ়া শুনাত নিয়োজিত কৰিব লাগে আৰু তেখেতেই হিমাচল প্ৰদেশৰ দয়ানন্দ পাব্লিক স্কুলত পিঙ্কিক নাম ভর্তি করাছিল পিঙ্কিয়ে দ্বাদশ শ্রেণীত সুখ খাতি উত্তীর্ণ হল তারত নীটত অংশগ্রহণ করে নীট ক্রেক করার পিছত কিন্তু আজি এগারী সফল চিকিৎসক